নমস্কাৰ। পাঠ কৰিবলৈ লৈছোঁ নৱপ্ৰজন্মৰ কবি নৱাৰুণ কাশ্যপৰ এটি কবিতা। কবিতাৰ শিৰোনাম মানুহজন। মানুহজনৰ দুচকুত স্বপ্ন, ভিতৰি ভিতৰি তেওঁ ভগ্ন। তেওঁ বাট কৰি বাই যায়, নিজকে এন্ধাৰত লুকুৱায়। য'ত য'ত গণতন্ত্ৰ সন্দিহান, তাতেই ৰজাৰ সমাধান। মানুহজনে নুবুজে বেবেৰী বাং, লঘোণেই তেওঁৰ সংবিধান। প্ৰেমৰ অৰ্থ কি নুবুজে তেওঁ, নিৰৰ্থ অথেলো দেজডিমনা হেলেন। নিৰ্ভেজাল প্ৰেমত হাবুডুবু তেওঁ। তেওঁ কয়, মোক ট্ৰয় নগৰী কৰি তোলা। মানুহজন শূন্যৰ দৰে সৰ্বস্ব, খোজে খোজে লৈ ফুৰে হুমুনিয়াহৰ সুৰ। পোহৰৰ দৰেই তেওঁ নিস্বাৰ্থ, বাৰে বাৰে ভাগৰে বুলি বুলি বাট জীৱনৰ বহু দূৰ। তেওঁ সপোনতেই বিচাৰে জীৱক, জোনাক আৰু আকাশৰ সংগ। শূন্যতাত দুহাত মেলি তেওঁ ভাবে, এন্ধাৰত পোহৰবোৰ কিয় উলংগ। মানুহজনে নুবুজে অংক, মানুহজনে নুবুজে অংক, ৰাজনীতিৰ অংক, পথাৰৰ অংক, বজাৰৰ অংক, আন্দোলনৰ অংক, সকলোতেই ব্যৰ্থ। অৰণ্যৰ এন্ধাৰৰ সন্ত্ৰাস, পোহৰলৈ আহিলেই বিজয় উল্লাস। মানুহজনে নাজানে নদীৰ কাষত থকা পাহাৰখনৰ উচ্চতা। মানুহজনে নুবুজে নদীৰ সোঁতবোৰৰ জটিলতা। মানুহজনে বুকু পাতি ল'ব আত্মহননৰ একুৰি গুলি। মানুহজনৰ তেজৰ সোঁত বব। মানুহজনলৈ শ্ৰদ্ধাঞ্জলি।